সকলকে পুনৰবাৰ স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল বৰুৱা ষ্টাইলৰলৈ। আৰু কথা হ'ল কি, লখিমপুৰ ৰাইড হোৱাৰ পিছত থাকে ভিডিঅ' তেনেকৈ দিব পৰা নাই, আৰু দীঘলীয়া ভিডিঅ' তেনেকুৱা নাছিলে বাৰু মোৰ। তাৰপিছত শ্বৰ্ট হৈ গ'ল লখিমপুৰৰ, সৰুকৈ ক্লিপ এটা লৈছিলোঁ আৰু ক্লিপটো আপোনালোকে চাওক। এইটো আছিলে আমাৰ পদুমণি আই থান, নৰ্থ লখিমপুৰ যিটো ফেমাছ বা সকলোৱে জানে যে পদুমণি আই থান, গতিকে সেইটো থানৰ অকণমান ক্লিপ দিছোঁ চাওক। এয়া আছিলে পদুমণি আই থান, আৰু বাকী এতিয়া কথাটো হৈ গ'ল এই পদুমণি আই থানৰ দিলোঁ ক্লিপটো চালে। আৰু এতিয়া কথাটো হৈ গ'ল আমাৰ ৰাইডটো কেনেকৈ হ'ল। মই প্ৰত্যেকটো ৰাইডৰ হোৱাৰ পিছত, ৰাইড হোৱাৰ পিছত ক'তবা যাওঁ তেতিয়া তিনিদিন বা তিনি চাৰিদিনীয়া কাৰ্যসূচীৰ পিছত মই এটা ৰিভিউ দিবলৈ চেষ্টা কৰোঁ, কেনেকুৱা হ'ল ৰাইডটো বা কি হ'ল নহ'ল আমাৰ লগত, বা পইচা পাতি কিমানটো খৰচ হ'ল সকলোখিনি ক'বলৈ চেষ্টা কৰোঁ। আৰু গতিকে ব'লক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ, লেটছ গ' ফাৰ্ষ্ট অফ অল পথাৰৰ মাজত ভিডিঅ' বনাইছোঁ, যিহেতু গম পাইছোঁ আপোনালোকে পুলিচ চুলিচৰ কিবা কিবি অলপ পোষ্ট আহিছে, দিম বুলি ভাবিছোঁ, দিছিলোঁ দিয়ক কাগজ দুবাৰমান, কিন্তু ছাকচেছটো মানে কি হয়, ছাকচেছটো কপালতো থাকিব লাগে ন, তকদিৰ ওপৰত কিছুমান কথা নিৰ্ভৰ কৰে, গতিকে ছাকচেছটো ঘপকৈ পোৱাটোও টান, বা কিছুমান কথাত কপালে নিৰ্ধাৰণ কৰে যে ক'ত কেনেকৈ কিবা লিখন আছে, আমাৰ অসমীয়াত এষাৰ কথা আছেতো তেনেকুৱা আৰু ধৰণৰ, গতিকে ভাগ্যই কি ক'ত শিতানত মিলাই সেইটো নাজানিব, গতিকে কষ্ট সকলোৱে কৰি যাওক, ছাকচেছ এদিন নহয় এদিন পাবই, সেইটো মই কোৱা কথা নহয় চবেই কয়, গতিকে সেইবোৰলৈ বাদ দিয়ক, বাকী মেইন কথাটোলৈ আহোঁ। গতিকে মেইন কথাটো হৈছে আমাৰ ৰাইডটো হৈছিল মূলতঃ প্ৰায় 800 কিলোমিটাৰ, একদম কমপ্লিট 800 কিলোমিটাৰ হৈছিলে, পূৰা এটা চাৰ্কুল হৈছিলে। আমি দেৰগাঁৱৰ পৰা পূৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু ৰাইড দেৰগাঁৱতে আমি এণ্ড কৰিছোঁহি। আৰু প্ৰথম আমি ষ্টাৰ্ট কৰি গৈছিলোঁ এফালে, আমাৰ ফাৰ্ষ্টত গৈ বোকাঘাট হৈ আমি জখলাপনা হৈ তেজপুৰ গৈ, তেজপুৰ এক ৰাতি আমি ষ্টে কৰিছিলোঁ, আৰু তাত আমি ভাড়া ৰুম লৈছিলোঁ, পাৰ আমাৰ 700 নে 800 পৰিছিলে মানে দুইটাৰ ভিতৰত, আৰু খোৱা বোৱাটো এক্সট্ৰা। আৰু সেই ৰুমটো লৈছিলোঁ আমি আমাৰ যিটো ফাৰ্ষ্ট চিনেমা হল জোনাকী চিত্ৰগৃহৰ কাষতে ঠিক, আৰু আপোনালোকে গ'লেও তাৰ ৰুম ল'ব পাৰে, খুব বেছি ভাল মানে কম পইচাতে এটা ভাল মানে কিবা পাব আৰু ৰুম। তাৰপিছত নেক্সট কথাটো হৈ গ'ল, আমি সেইদিনা গৈ নেক্সট দিনা আমি গৈছিলোঁ বিশ্বনাথ অভিমুখী, বালিপাৰা হৈ আমি বিশ্বনাথ পাইছিলোঁগৈ। আৰু প্ৰথম কথা, আগতে কনফিউজ হৈছিলোঁ বিশ্ব, আৰু দ্বিতীয় কথা দেই, এইখনতে মন কৰিব কথা এটা, গহপুৰখন আগতে মই লখিমপুৰত আছে বুলি ভাবিছিলোঁ, কিন্তু গহপুৰ লখিমপুৰ নহয়, বিশ্বনাথৰ এটা অংশ। আৰু লেটেষ্টলি গহপুৰক কিবা নতুন জিলা হিচাপে ঘোষণা কৰিব নেকি পৰৱৰ্তী পৰ্যায়ত, নে নে হ'ল নে কনফাৰ্ম নহয় বাৰু মই এতিয়ালৈকে। তাৰপিছত নেক্সট আমি বিশ্বনাথত এক ৰাতি মানে বিশ্বনাথৰ লাষ্ট পইণ্টত আমি গহপুৰ চহপুৰ পাৰ হৈ লাষ্ট নাইট বিশ্বনাথত আমি নেক্সট ডে থাকি দিছিলোঁ, আমাৰ মানে সম্পৰ্কীয় এঘৰ মানুহত আমি বিশ্বনাথত থাকি দিছিলোঁ। আৰু থাকি আমি নেক্সট দিনা বেহেফেলি বিশ্বনাথ পাৰ হৈ আমাৰ লখিমপুৰ এণ্টি কৰিছিলোঁ ফাৰ্ষ্ট টাইম, ধলপুৰ চলপুৰ এনেকৈ পায় নাৰায়ণপুৰ, নাৰায়ণপুৰ পিছত ভোগপুৰ, ভোগপুৰৰ পিছত আমি নৰ্থ লখিমপুৰত এণ্টি কৰিছিলোঁ। আৰু নৰ্থ লখিমপুৰ এণ্টি কৰি মেলি অলপ সেই চোৱাতে চাই মেলি যথেষ্ট দীঘল আছিলে ৰাইডটো। আৰু তাতে মেইন কথাটো হৈছে ৰাইড কৰোঁতেনে, প্ৰথম কথা এইখনতে কৈ লওঁ দেই, তাৰপিছত বাৰু বাকীখিনি কোৱাইছোঁ, ৰাইড কৰোঁতেনে সদায় আপোনালোকে এটা কমফৰ্টেবল হেলমেট পিন্ধিবলৈ চেষ্টা কৰিব যিটো লাইট ৱেটৰ হয়। আৰু মোৰ লগত গতিকে কথাটো অলপ বিতিক্ৰম হৈ গৈছিলে, যিটো নেকি মোৰ ভুল হোৱা পৰিপ্ৰেক্ষিতত যিটো মই এতিয়া গোটেই হ'ল নেক পেইন হৈ আছে, এই ছাইডটো যে দেখিছে গোটেইটো পেইন হৈ আছে, কথাটো হৈ গ'ল হেলমেটটোৰ ৱেটটো সদায় কম ৰাখিব। আৰু দ্বিতীয় কথাটো হৈছে পানী বটল অলপ কেৰি কৰিব, মানে পানী প্ৰতি আপুনি 50 কিলোমিটাৰ বা 30 কিলোমিটাৰ চলোৱাৰ পিছত পানী অলপ খাবলৈ চেষ্টা কৰিব। দ্বিতীয় কথা, মোৰ সৰু সুৰা ৰাইডৰ অভিজ্ঞতাহে দেই, ইমান আপোনালোকক হেৰিয়াছলি ক'ব নোৱাৰোঁ যিহেতু মইও ইমান হেভি লং ৰাইড কৰা নাই, তথাপিও যিখিনি মই যাওঁ আপোনালোকে হয়তো জানিব বিচাৰে যে কেনেকৈ জানো কি কথা। আৰু মানুহে আৰু এটা কথা ভাবে যে পইচাটো বাজেটটো ইমানো নাযায়, আপোনালোকে এক্সট্ৰিমলি এটা ল'ব লাগিব যে মই আমুকটো গৈ আমুকটো কৰিম, আপুনি খাওঁ বুলি ক'লে ৰাতিৰ ভিতৰতে দেখোন মানে কিমান বহুত হাজাৰ টকা খৰচ কৰি দিব পাই নাই, কিন্তু সেইটো নহয় মানে, গতিকে কথাটো আপোনালোকে নিজে চাব লাগিব যে মই ৰাইড এটাত আহিছোঁ, গতিকে ঘৰতো বাহিৰত নাই যে মই আজি মোৰ দেৰগাঁও টানখন, মই দেৰগাঁও টানখন এৰাতি থকা নাই নহয়, মইতো বাহিৰত যাম, গতিকে পইচাটো নিজৰ এষ্টিমেটত খৰচ কৰিব লাগিব যাতে পইচাটো বাজেটৰ ৰৈ যায়। আৰু সেইকাৰণে আমি তেনেকৈ বাজেটৰ ৰখাই কামবিলাক কৰোঁ। ৰুমটো আপোনালোকে বিচাৰোঁতে ঘপকৈ টাউনৰ মাজতে লৈ নল'ব, যাতে ৰুমৰ পইচাটো অলপ কমটি ৰেঞ্জত আপোনালোকে ল'ব পাৰে, কাৰণ ইমানটো লাগজাৰী ৰুমটো কি দৰকাৰ এক ৰাতিৰ কাৰণে, গতিকে সেইখিনি আছিল। গতিকে সেই বস্তুটো মই মেনেজ অলপ কৰোঁ, সেইটো কাৰণে ৰাইড হৈ থাকে আৰু, তথাপিও ৰাইড ট্ৰেভেল এইটো মোৰ চখ মানে সৰুৰ পৰা, সেইটো কাৰণে মই ইমানখিনি কৰোঁ মানে, আৰু ভৱিষ্যতেও কৰি যাম, খালি আপোনালোকে ভিডিঅ'বিলাকত মৰম অলপ আশীৰ্বাদ কৰি যাব, কথাখিনি মোক কোৱাই খৰ দেই মানে, আপোনালোকে বেয়া নাপাব, কথাখিনি মই অলপ স্পীডতে কৰোঁ। তাৰপিছত নেক্সট কথাটো গ'ল, সেইটো হোৱাৰ পিছত আমাৰ নেক্সট বিশ্বনাথত থাকিম, নেক্সট নৰ্থ লখিমপুৰ গ'লোঁ, নৰ্থ লখিমপুৰ আপোনালোকে পদুমণি আই থান অলপ আগত দেখিলে, পদুমণি আই থান চোৱাৰ পিছত আমি
Next question, next right amar start continue hoisil Gogamuk, Gogamukhor pra ami Dhokuakhana hoi back to back Mazuli jaisilu Mazuli ferry napalo napalo kane Mazulita ami ek rati stay koisilu aru stay kori next ami Mazuli he rati stay kora pichor next ami ulai aisilu morning e ferry palo hi ami 9ta bajar ferry kon par hoi ami Jorhator Dhekia khua Bornam ghote pak dorkhon di ghoro obhimukhe ahi gosilu মার গুটি হল এটা সার্কিট হল প্রায় একদম কমপ্লিটলি 800 কিলোমিটার মার কভার হৈ গল ওদিকে আগত কথা গনি কলো বাজেটত কবল গলে প্রায় 3035 মানকে পার গাইটত পড়িলে আৰু তাতকো কম হয় আমাৰ দুইটা এক্সট্রিম লেভেলত কিছমান খৰচ হৈ গল মানে হেতু কানে আমাৰ তেনকুৱা ধৰণ ন হৈ গল কথাটো আৰু পাইলে আৰু বাইক হতাই লিমিটত চলাবলৈ চেষ্টা কৰিব পাৰ আপুনি গৈছে এটা হাইৱে হে হাইৱেটো লক ষ্টেট হাইৱেটো আপোনাক পাইলে 85 মানে 80 এনেকুৱা 80 তলতে প্ৰায় কভাৰ কৰি গৈ থিব মানে স্পীডটো থাবলৈব দে স্পীডটো নুঠালে আপোনালোকে টাইম কভাৰ বা ডিসটেন্স কভাৰ কৰিব নোৱাৰে কিন্তু হল বুলি এটো ওভাৰ স্পীডিং নকৰিব একেটা লিমিটত 85 পটা লৈ গৈছে কন্টিনিউ 85 তে গৈ থাকিব গটিকে হে তেনেকেই কৰিব বাকি আজি কবলগে ইমানখিনি আছিল আৰু ভিডিও বিলাক অলপ সাবো শেয়ার কৰিব আৰু সাবস্ক্রাইবার যেটো ইমান কমি আছে আপোনালোকে ভিডিও বিলাক অলপ শেয়ার টাও কৰিব আৰু কিবা যদি ভুল ভান্তি হৈছে মানে দেখুৱাই দিব যে এটো হৈছে এটো অলপ আপগ্রেড কৰিব লাগিব গটিকে ভিডিওটো ইমানে পঠাৰ মাজত আছে জাংগে ঘৰ দেই হল ঘৰ অলপ যাবলে তলে বেৰি লিখিছে সানসেট হৈ গল পুৰা সম্পূৰ্ণৰূপে গতিকে আজিৰ ভিডিওটো ইমানখিনি নেক্সট আকৌ ভাল এটা ট্ৰিপ কৰিবলৈ ভাবি আছো অসমৰ সাগে বাহিৰতে ভাগ যাবলৈ চেষ্টা কৰিম আকৌ গতিকে আজিলৈ ভিডিওটো ইমানকে কেনেকুৱা পালে কমেন্ট কৰিব আৰু লাইক কমেন্ট শ্বেয়াৰ আৰু লগতে চেনেলটো নতুনকৈ অহাখিনি ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ বাই বাই